মোর গাড়ি নইটি ফাইভত এমএলএ হওয়ার সময় মোট গাড়ি না মন্ত্রী হলো সরকারি গাড়ি পাল্টার টু থাউজেন্ড ওয়ানত মোর মন্ত্রিত্ব গোল এই যে এই ঘন এই মাৰুতি ফেনখন মোক দিছিল এই মাৰুতি ফেনখন মোৰ প্ৰথম হেৰি তাৰমানে মানুহে ভাবে ফণীভূষণ চৌধুৰী আঠত্ৰিছ বছৰৰ এম এল এ তেওঁৰ টকাই টকা তাৰমানে মই মাজে মাজে তাৰমানে মোক এপিল দিব তাৰিখে যে মোক তাৰমানে চি বি আই ইডি ইনকাম টেক্স চবে আহি মোক ৰেড কৰক চবে আহি ৰেড কৰক যাতে আচলতে মোৰ কি আছে গম পাওক মোৰ মোৰ তাৰমানে কি কয় হেৰিটো গডৰেজ মোৰ গাড়ীৰ যিটো হেৰি কি কয় সেইটোক বক্স হেৰি মোৰ যিখিনি টকা আছে মই দেউতা সেই দিন আছে কিন্তু কৈ দি বেয়া কৰিলে মই এটা অনুভৱ দেই যে যদি এম এল এজন যদি বুৰ্বক নহয় তেতিয়াহ'লে কিছু কাম কৰাত অসুবিধা হৈ যায়ক নহয় আপোনাৰ এজন শিক্ষক আছিল সেই কথাখিনি আকৰ্ষিত হয় নিজকে মই ভাবোঁ তাৰমানে আচলতে মই শিক্ষক হৈ থকা কালচোৱাত আজি ধৰি লওক আঠত্ৰিছ বছৰ এম এল এ হোৱাৰ পাছত মন্ত্ৰী হোৱাৰ পিছত সেইজন ফণীপূজন যদি আজিৰ দিনটোত তাৰমানে ভৰ্তি আছে বুলি মই ভাবোঁ এজ জনপ্ৰতিনিধি জনপ্ৰতিনিধি হিচাপে মই নিজকে ছাকচেছফুল বুলি অনুভৱ কৰোঁ ফিল কৰোঁ কিন্তু মই এগৰাকী পিতৃ হিচাপে মই এগৰাকী স্বামী হিচাপে মই কিন্তু ফিল নমস্কাৰ পডকাষ্টৰ এটা নতুন খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আজি দৃশ্যাংশ অলপ বাহিৰৰ কাৰণে আজি পডকাষ্টটো ষ্টুডিঅ'ৰ বাহিৰত আমি শ্বুট কৰিছোঁ গুৱাহাটীৰ পৰা বঙাইগাঁও গৈছিলোঁ বঙাইগাঁৱত এজন এনেকুৱা বিধায়কৰ লগত কথা পাতিবলৈ যি বিধায়কে ইতিহাস ৰচিছে অসমত আটাইতকৈ দীঘলীয়া বিধায়ক হিচাপে নাইণ্টিন এইট্টি ফাইভৰ পৰা টু থাউজেণ্ড টুৱেণ্টি ফ'ৰলৈ দীৰ্ঘদিন তেওঁ বঙাইগাঁৱক ৰিপ্ৰেজেণ্ট কৰি আহিছিল তেওঁ নাইনটিন এইট্টি ফাইভৰ পৰা দুহেজাৰ চৌবিছলৈকে এটাও ইলেকশ্যন হাৰালে সেই সময়ৰ হিতেশ্বৰ শইকীয়াৰ দিনৰ পৰা প্ৰফুল্ল মহন্তৰ পৰা তৰুণ গগৈৰ পৰা হিম সৰ্বানন্দ সোণোৱালৰ পৰা হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত থকা চৰকাৰত তেওঁ আশে পাশেই আছে কেতিয়াবা যদি বিৰোধীত আছে কেতিয়াবা চৰকাৰত আছে এনেকুৱা অভিজ্ঞতা থকা এজন ব্যক্তিৰ লগত আজি কথা পাতিলোঁ ইমান অভিজ্ঞতা থকাৰ পিছতো ইমান সহজ ইমান সৰল কিন্তু তেওঁ এটা খুব ডাঙৰ সিদ্ধান্ত ল'ব গৈ আছে বিধায়ক হিচাপে ইমান দীৰ্ঘদিনে কাম কৰি থাকি পালেও আজি তেওঁ সাংসদ হ'বলৈ আগবাঢ়িছে বৰপেটা লোকসভা সমষ্টিৰ পৰা বিজেপিৰ মিত্ৰজোঁট অগপৰ লগত মিলি অগপৰ হৈ তেওঁ সাংসদ হিচাপে এবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে ইয়াৰ পিছত বঙাইগাঁৱৰ কি হ'ব ইয়াক লৈ কেৱল আমাৰে প্ৰশ্ন নহয় এয়া প্ৰশ্ন তেওঁৰ নিজৰ মনত আজিও যেন ক'ৰবাত তেওঁ সন্তুষ্ট নহয় এই সাংসদভাৱে আগবাঢ়িবলৈ আজিও তেওঁ মনত অলপমান হ'লেও এটা ডাউট ৰাখিছে যে বঙাইগাঁৱৰ কি হ'ব যদি তেওঁ কালি বৰপেটাৰ পৰা সাংসদ হৈ যায় এই পডকাষ্টটোত আমি কথা পাতিছোঁ ফণীভূষণ চৌধুৰী ডাঙৰীয়াৰ লগত ইমান ধুনীয়া কথা ইমান সহজ সৰল আজিও একো সলনি হোৱা নাই তেনেকুৱা অনুভৱ মোৰ হ'ল যদিও মোৰ জন্ম নাইনটিন এইট্টি ফাইভত হোৱা নাছিল ফিল্ডৱে তেনেকুৱা এই পডকাষ্টটো এনজয় কৰিব খুব ধুনীয়া ফিল্ডৰ এটা খুব ধুনীয়া পডকাষ্ট ক'ৰ পৰা চাইছে কমেণ্ট কৰিব জানি ভাল লাগে এই পডকাষ্টটো শেষলৈ চাব ৱেলকাম টু দ্য পটকাষ্ট থেংক ইউ কি খবৰ ছাৰ আপোনাৰ মই ভাবি আছোঁ এতিয়া এটা ডাঙৰ সিদ্ধান্ত হ'ল এবাৰ এম এল এৰ পৰা এম পি খেলা হ'ল বা বঙাইগাঁৱৰ নিচিনা সমষ্টি যোনখন আপুনি নাইণ্টিন এইট্টি ফাইভৰ পৰা ৰিপ্ৰেজেণ্ট কৰি আহি আছিল এতিয়া এম পি লৈকে যাব ওলাইছে বা লোকসভালৈ যাব ওলাইছে কেনেকুৱা ধৰণৰ মনৰ মাইণ্ডছেট কেনেকুৱা হৈ আছে কি ধৰণৰ প্ৰস্তুতি চাওক এতিয়ালৈকে আচলতে মাইণ্ডচেট তাৰমানে এতিয়াও মই তাৰমানে যে মই যে এতিয়া পাৰ্লিয়ামেণ্টৰ ইলেকশ্যনত উঠিছোঁ এতিয়াও তাৰমানে মই এই কথাটো মই নিজকে বিশ্বাস কৰিব পৰা নাই মই নিজেই বিশ্বাস নিজৰে বিশ্বাস কৰা নাই আৰু এতিয়া বঙাইগাঁৱৰ পাব্লিকক এৰি যাব লাগিব বুলি এই কথাটো তাৰমানে প্ৰথমতে মই বুজিছিলোঁ তেনেধৰণেই বুজিছিলোঁ কিন্তু আজিৰ দিনটোত মই বুজিছোঁ যিহেতু বৰপেটা লোকসভা সমষ্টিৰ ভিতৰত বঙাইগাঁও বিধানসভা সমষ্টিটো তাত অন্তৰ্ভুক্ত হৈছে দহটাৰ ভিতৰত এটা সমষ্টি গতিকে মই বঙাইগাঁও সমষ্টিৰ ৰাইজৰ লগতেই থাকিব পাৰিম মই এই কথাটো অনুভৱ কৰিছোঁ আৰু দ্বিতীয় কথাটো হ'ল কি মই এই কথা ভাবিছোঁ যে আজিৰ দিনটোত বঙাইগাঁও সমষ্টিৰ বিধায়ক হিচাপে মই বঙাইগাঁও সমষ্টিৰ ৰাইজৰ লগত যিটো মোৰ সম্পৰ্ক মই ভাবিছোঁ যে মই যদি নিৰ্বাচনত জয়ী হওঁ বা সাংসদ যদি হওঁ সাংসদ হ'লেও মই তাৰমানে বঙাইগাঁও সমষ্টিৰ জনসাধাৰণৰ লগত আগৰ বৰ্তমানৰ যিটো সম্পৰ্ক এই সম্পৰ্কটো মই বজাই ৰাখিব পাৰিম আৰু তেওঁলোকৰ সুখে দুখে তেওঁলোকৰ লগত তেওঁলোকৰ কাষত থাকিব পাৰিম এই কথাটো মই আজিৰ দিনটোত অনুভৱ কৰিছোঁ আৰু সেইকাৰণেই মই আজিৰ দিনটোত মই লাহে লাহে তাৰমানে এডজাষ্ট হৈ আছোঁ আপোনাৰ আপোনাৰ কাৰণেও চাগে হঠাৎ হৈছিল গোটেইখিনি বস্তু নাই নাই মোৰ কাৰণেও হঠাৎ হৈছে আচলতে মই নিৰ্বাচনত মই অংশগ্ৰহণ কৰা কৰাৰ কথাটো নাছিল মই আছে মই এই বৰপেটা লোকসভা সমষ্টিটোত যাতে আমি অসম গণ পৰিষদ দলে আদায় কৰিব পাৰোঁ বা বৰপেটা সমষ্টিটোত যাতে আমি অসম গণ পৰিষদ দলে নিৰ্বাচন খেলিব পাৰোঁ তাৰ কাৰণে মই প্ৰায় এটা বছৰ এই বৰপেটা লোকসভা সমষ্টিৰ দহটা বিধানসভা সমষ্টিত আমি দলীয় সংগঠনবিলাক কৰিছিলোঁ আৰু দেখা গৈছে যে দলীয় সংগঠনবিলাক কৰাৰ পিছত তাৰমানে বঙাই বৰপেটা লোকসভা সমষ্টিত দহটা বিধানসভা সমষ্টিত তাৰমানে আমাৰ দলীয় সংগঠন শক্তিশালী পৰিছিল আৰু মই ভাবোঁ যাৰ ফলত তাৰমানে আমাৰ মিত্ৰজোঁটৰ পৰা আমি এই আসনখন লাভ কৰিবলৈ সক্ষম হৈছোঁ এনেকুৱা এতিয়া কোৱা হয় যে আপুনি আপোনাক ইমান বছৰ আপুনি একেৰাহে এখন সমষ্টি এটা আপুনি ৰিপ্ৰেজেণ্ট কৰি আহি আছিল বা নাইনটিন এইট্টি ফাইভৰ পৰা যদি চাওঁ বহুতকেইখন চৰকাৰ সলনি হ'ল প্ৰত্যেকখন চৰকাৰৰে আপুনি অংশ অংশ এজন আপুনি এম এল এ আছিল কি সলনি আপুনি নিজে অসমখন নিজে দেখিছে বা নিজে অনুভৱ কৰিছে নাই চাওক তেতিয়াৰ পৰা আজিলৈকে এতিয়া যদি মই বঙাইগাঁও সমষ্টিৰ কথাটো যদি চাওঁ মই যিহেতু বঙাইগাঁও সমষ্টিৰ বিধায়ক গতিকে বঙাইগাঁও সমষ্টিৰ কথাটো যদি চাওঁ তাৰমানে এই বৰ্তমানৰ চৰকাৰখনৰ দিনত তাৰমানে ৰেপিড চেঞ্জ হৈছে তাৰমানে উন্নয়নটো তাৰমানে ক্ষীপ্ৰতৰ হৈছে আৰু এই আঢ়ৈটা তিনিটা বছৰত এই চৰকাৰৰ জৰিয়তে আমি বহুত উন্নয়নমূলক কাম কাজ কৰিব পাৰিছোঁ কৰিবৰ কাৰণে সক্ষম হৈছোঁ আৰু মই ভাবোঁ যে এই মোৰ কাৰ্যকালত এই আঠত্ৰিছটা বছৰীয়া কাৰ্যকালত মই মোটামুটি প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়াক পাইছোঁ হিতেশ শইকীয়াক পাইছোঁ তৰুণ গগৈক পাইছোঁ পাইছোঁ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক পাইছোঁ মই এতিয়া হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক পাইছোঁ মুখ্যমন্ত্ৰী হিচাপে গতিকে মই তাৰমানে এটা কথা অনুভৱ কৰিছোঁ যে হেমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীত্বত বঙাইগাঁও সমষ্টি যিটো তাৰমানে উন্নয়ৰ উন্নয়নৰ ক্ষেত্ৰত যিটো তাৰমানে প্ৰাধান্য পাইছে এই চৰকাৰৰ দিনত আগতে পূৰ্বৰ চৰকাৰবিলাকৰ দিনত ইমান উন্নয়নমূলক উন্নয়নৰ দিশত প্ৰাধান্য পোৱাটো মই ভাবোঁ যে বা বঙাইগাঁওবাসী ৰাইজেও সেই কথাটো অনুভৱ অনুভৱ কৰে আৰু যিটো কাৰণত আচলতে মই এতিয়াও মোৰ কিছু কৰণীয় কাম আছে ইয়াত মানে বঙাইগাঁও সমষ্টিক লৈ মোৰ কিছু সপোন আছে সেই সপোনখিনি মই এতিয়াও তাতে পূৰণ কৰিব পৰা নাই বা পূৰণ কৰাৰ দিশত পু পূৰণ হোৱাৰ কাৰণে যাৱতীয় ব্যৱস্থাখিনি গ্ৰহণ কৰা হৈছিল কিন্তু সেই কাম সেই কামখিনি তাৰমানে এতিয়ালৈকে কামখিনি আৰম্ভ কৰিব পৰা নাই বা মঞ্জুৰীখনত এপ্ৰুভেলৰ ক্ষেত্ৰত বা চেংচনৰ ক্ষেত্ৰত সেই কামখিনি হৈ উঠা নাই গতিকে সেইকাৰণে তাৰমানে মই আচলতে এই যে মই সাংসদ হিচাপে তাৰমানে যোৱাৰ ক্ষেত্ৰত যে মোৰ অলপ তাৰমানে দ্বিধাৱধ আছিল মই মই আচলতে এইটোৱে এটা তাৰ কাৰণ কাৰণ মই বঙাইগাঁও সমষ্টিটোক লৈ যোৱাৰ আগবাঢ়ি লৈ যোৱাৰ ক্ষেত্ৰত মই তাৰ এটা এটা সপোন আছিল এই সফলৰ কিছু অংশ মোৰ পূৰণ হৈছে কিন্তু কিছু অংশ মোৰ এতিয়াও পূৰণ হ'বলৈ বাকী আছে আৰু মই আশা কৰিছোঁ যে এইখন চৰকাৰৰ দিনত সেই সফলখিনি মই পূৰণ কৰি ল'ম আৰু সেইকাৰণেই মই আচলতে এই যিটো লোকসভাৰ নিৰ্বাচন আহিছে এই লোকসভা নিৰ্বাচনত মই তাৰমানে প্ৰাৰ্থিত্ব হোৱাৰ ক্ষেত্ৰত মই তাৰমানে প্ৰথম অৱস্থাত মই তাৰমানে মত প্ৰকাশ কৰা নাছিলোঁ এনেকুৱা দুবিধাৰ মাজত বা এনেকুৱা এটা ডিলেমাৰ মাজত য'ত আপুনি খেলিব নেখেলিব নিজৰ মাজতে আপুনি প্ৰশ্নত আছিল কোনে আপোনাক কনভিন কৰিলে যে আপুনি খেলিব লাগে নাই নাই চাওক এই কথাটো তাৰমানে মই যদি ক'ব লাগিব প্ৰথমতে মই ক'ব লাগিব যে আমাৰ সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি মই কেশৱ মহন্ত ডাঙৰীয়াৰ কথাটো ক'ব লাগিব তেওঁলোকৰ এটা অনুভৱ হৈছে তাৰমানে তেওঁলোকে এটা উপলব্ধি কৰিছে যে আমি অসম গণ পৰিষদ দলৰ পৰা এজন হ'লেও এইবাৰ সাংসদৰ মজিয়ালৈকে পঠিয়াব পঠিয়াম আমি এই চিন্তাটো আমাৰ দলৰ আজি প্ৰায় দুই তিনি বছৰ ধৰি এই চিন্তাটো আছে আৰু এই চিন্তাটো তেওঁলোকে ব্যক্ত কৰিছে ৰাজহাৰ জৰিয়তে একেধৰণে তাৰমানে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও তাৰমানে তেওঁ যেতিয়াই আমি তাৰমানে এই নিৰ্বাচনসমূহ আলোচনা কৰোঁ বা আমি এলায়েন্স সংক্ৰান্তত আলোচনা কৰোঁ তেতিয়া তেখেতে কৈছিল যে এইবাৰ এটা অন্তত যাতে অসম গণ পৰিষদৰ পৰা এজন যাতে সাংসদ ডৰ মজালৈকে যাব পৰা যায় তেনেধৰণে আমি নিশ্চয় ব্যৱস্থা কৰিম আৰু সেই সূত্ৰে তাৰমানে এইবাৰ তেওঁলোকে বৰপেটা সমষ্টিটোক আমাক এৰি দিছে আৰু বৰপেটা সমষ্টিটোত তাৰমানে আমাৰ সভাপতি কাৰ্যকৰী সভাপতি ভাবিছে যে মই যদি প্ৰাৰ্থিত্ব লওঁ প্ৰাৰ্থী হওঁ তেনেহ'লে ইয়াৰ জয়টো সুনিশ্চিত হ'ব ঠিক একেধৰণে আচলতে হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও মুখ্যমন্ত্ৰীয়ে ভাবিছে যে ভাবিছিল যে ইয়াত তাৰমানে মই প্ৰাৰ্থী হ'লে ইয়াত মই জয়ী হ'ম অকল আচলতে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নহয় ইয়াত আচলতে ভাৰতীয় বৰ্তমান চৰকাৰখনৰ মন্ত্ৰী ভাওক বহুকেইজন বা ভাৰতীয় জনতা পাৰ্টীৰ বিধায়কো বা ভাৰতীয় জনতা পাৰ্টীৰ সভাপতিও তাৰমানে মাজে মাজে মোক কৈছিল আপুনি উঠক আপুনি উঠক এনেধৰণৰ কথাবিলাক কৈছিল গতিকে সেই হ'লে তাৰমানে মই এটা কথা অনুভৱ কৰিলোঁ যে মই ঊনৈছশ পঁচাশী চনত এম এল এ হৈছোঁ অসম গণ পৰিষদৰ দল দলৰ পৰা মই আচলতে বিধায়ক হোৱাৰ আগমুহূৰ্তত মোক অসমৰ জনসাধাৰণে চিনি পোৱা নাছিল মোৰ তেনেধৰণৰ কৰ্মক্ষেত্ৰখনত আছে কাৰ্যক্ষেত্ৰ মই এজন চিম্পুল এজন শিক্ষক আছিলোঁ গতিকে মই আজি অসমৰ জনসাধাৰণে অসম গণ পৰিষদ দলে মোক আঠ বাৰ বিধায়ক বনালে মোক মন্ত্ৰী বনালে মোক অসম গণ পৰিষদ দলেই মোক তাৰমানে অসমৰ জনসাধাৰণৰ লগত চিনাকি কৰি দিলে আজি অসমৰ জনসাধাৰণে মোক জানে এই যে গোটেইখিনি কাম গোটেইখিনি যে মোক যে এই পৰ্যায়লৈকে আনি দিলে এই গোটেইখিনি আচলতে মই ক'ম যে অসম গণ পৰিষদ দলৰ অৰিহণা ইয়াৰ সম্পূৰ্ণ আছে হাণ্ড্ৰেড পাৰ্চেণ্ট অৰিহণা অসম গণ পৰিষদ দলৰ আছে যিহেতু অসম গণ পৰিষদ দলে মোক আজিৰ দিনটোত এই পৰ্যায়লৈকে আনিছে গতিকে মোৰ নিশ্চয় অসম গণ পৰিষদ দলৰ প্ৰতিও মোৰ কিছু দায়িত্ব আছে কৰ্তব্য আছে কৰণীয় আছে আৰু যিহেতু এইবাৰ ভাবিছে অসম গণ পৰিষদ দলৰ সভাপতিকে আদি কৰি আমাৰ অসম গণ পৰিষদৰ নেতা কৰ্মীসকলে ভাবিছে যে এজন সাংসদ লোকসভাৰ মৰ্যাদলৈকে যাব লাগে গতিকে মই ভাবিলোঁ যে যদি মই কেণ্ডিডেট হ'লেই যদি লোকসভাৰ মজিয়ালৈকে যায় আমাৰ অসম গণ পৰিষদ দলটো যদি শক্তিশালী হয় সেইকাৰণে মই আচলতে অসম গণ পৰিষদ দলৰ প্ৰতি থকা মোৰ দায়িত্ব কৰ্তব্য কৰ্মীয়খিনি মই কালন পালন কৰিবৰ কাৰণে আগবাঢ়িছোঁ আপোনাৰ যোনটো চিম্প্লিচিটিৰ কথা ক'লে সাধাৰণ আপুনি এজন শিক্ষক আছিল সেই কথাখিনিলৈ বহুতে আজি সময়ত আকৰ্ষিত হয় আপোনাৰ কথা ক'লে বিৰাট এটা একজেক্টিভ বা এটা কথা কয় যে আপুনি বিৰাট সহজ সৰল আপুনি কি ভাবে নিজে আপুনি নিজে বহুত মই মই নিজকে মই ভাবোঁ তাৰমানে আচলতে মই শিক্ষক হৈ থকা কালচোৱাত মই যি ফণীভূষণ সেই সময়ত ফণীভূষণ চৌধুৰী আজি ধৰি লওক আঠত্ৰিছ বছৰ এম এল এ হোৱাৰ পাছত মন্ত্ৰী হোৱাৰ পিছত সেইজন ফণীভূজন চৌধুৰী আজিৰ দিনটোত তাৰমানে বৰ্তি আছে বুলি মই ভাবোঁ মই তাৰমানে বঙাইগাঁও সমষ্টিত মই এটা কাম কৰিছোঁ যে বঙাইগাঁও সমষ্টিত তাৰমানে বিধায়ক আৰু জনসাধাৰণ জনসাধাৰণৰ মাজত এটা সাধাৰণতে কি এটা পাৰ্থক্য থাকে পাৰ্থক্য হয় আৰু পাছতো কিন্তু মই বঙাইগাঁও সমষ্টিত এই কথাটো মই প্ৰতিপন্ন কৰিছোঁ যে ইয়াত বিধায়ক আৰু জনসাধাৰণৰ মাজৰ কোনো পাৰ্থক্য মই নোহোৱা কৰি দিছোঁ আৰু মই মই নিজে গৌৰৱ কৰোঁ যে বঙাইগাঁও সমষ্টিৰ জনসাধাৰণে ভাবে যে মই তেওঁলোকৰ বিধায়কগৰাকী তেওঁলোকৰ পৰিয়ালত একোগৰাকীয়ে সদস্য বুলি তেওঁলোকে অনুভৱ কৰে আৰু সেইকাৰণে মই সেইটো কথা গৌৰৱ কৰোঁ আৰু যাৰ ফলত মই তাৰমানে তেনেধৰণে মই আগবাঢ়ি গৈছোঁ আৰু সেইটোকে মানুহে ভাবে যে বোলে মই তাৰমানে এটা সৰল জীৱন যাপন কৰি আছোঁ বুলি ভাবে সেই বস্তুটো মেইনটেইন কৰি ৰখাটো বহুত কষ্ট কাৰণ আপুনি যি ক'লে যে এসময়ত যেনেকৈ সাধাৰণ শিক্ষক এজন আছিল মন্ত্ৰী বা বিধায়ক হোৱাৰ পিছত সাধাৰণতে দেখা যায় বহুতৰ মাজত সেই অহংকাৰ এটা আহি যায় এটা বেলেগ ধৰণৰ ৰূপ এটা দেখা যায় যেতিয়া মন্ত্ৰী বা বিধায়ক হৈ যায় সেইখিনি সেইবাবে সেই লোপখিনিৰ পৰা নিজকে কেনেকৈ আঁতৰাই নাই নাই মই আচলতে মই চাওক আচলতে মই যদি কওঁ যে এই যে মই যে আজি এম এল এ এইটো এটা আচলতে মোৰ কাৰণে মোৰ জীৱনত এটা এক্সিডেণ্ট এক্সিডেণ্ট মানে এই কথাটোৱে ক'ম যে ঊনৈছশ পঁচিছ চনত যেতিয়া অসম চুক্তি হৈছিল অসম চুক্তি হোৱাৰ সময়ত তাৰমানে মই আচলতে ৰাজনীতি কৰাৰ মোৰ মন মন নাছিল মই শিক্ষক আছিলোঁ ছোৱালী স্কুলৰ শিক্ষক আছিল অংক বুজাইছিলোঁ ছোৱালীবিলাকে তাৰমানে ছাত্ৰীবিলাকে মোক ভাল পাইছিল মই আচলতে মই নিজে তাৰমানে অনুভৱ কৰিছিলোঁ যে মই এজন ভাল শিক্ষক আছিলোঁ তাৰমানে মোক ভাল পাইছিল ছাত্ৰীসকল ছাত্ৰীবিলাকলৈ গতিকে মই আচলতে মোৰ তাৰমানে তাকো ছোৱালী স্কুলৰ শিক্ষক গতিকে তাৰমানে এটা ময়ো এটা থাকেই ডেফিনেটলি ময়ো এটা থাকে গতিকে মই তাৰমানে আচলতে এই ছাত্ৰীসকলক এৰি যোৱাৰ তাৰমানে স্কুলখন এৰি যোৱাৰ মোৰ ইচ্ছা নাছিল কিন্তু তাৰমানে ইয়াৰে কেইজনমান যুৱকে মই তাৰ দুজনৰ নাম ল'ম এতিয়া এই যে ব্ৰজেনজিত সিনহা আই জি পি হৈ ৰিটায়াৰ্ড হ'ল এটা হৈছে তাৰমানে এই অৰুণাভ গোস্বামী তেওঁ ডেপুটি চি অ' হৈ ৰিটায়াৰ্ড হৈছে এই আৰু দুই এজন আছে তেওঁলোকে তাৰমানে সদায় মই ৰাতি ৰাতি মোৰ ঘৰত আহে আবেলি আহি আৰু মোক বুজে যে ফৰেণ্ডাৰ আপুনি ইলেকশ্যন খেলিব লাগিব আপুনি ইলেকশ্যন খেলিব লাগিব এজনে তাৰমানে কথাবিলাক তেওঁলোকক কৈছিল আৰু তেওঁলোকৰ তেতিয়া মই আচলতে ঊনৈছশ পঁচিছ চনত যেতিয়া মই এম এল এ হৈছিলোঁ মই নিজে ভাবোঁ তাৰমানে মই আজিৰ দিনটোত মই অনুভৱ কৰোঁ তেতিয়া আচলতে মোৰ অকল শিক্ষাগত অৰ্হতাটো আছিল আৰু মই তাৰমানে এম এল এ হ'বৰ কাৰণে যিখিনি তাৰমানে এজন প্ৰতি জনপ্ৰতিনিধি হ'বৰ কাৰণে যিখিনি যোগ্যতা যিখিনি তাৰমানে প্ৰয়োজন সেই প্ৰয়োজনখিনি মোৰ নাছিল আৰু সেই তেওঁলোকৰ কথা শুনি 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 শেষত মই তাৰমানে মান্তি হ'লোঁ মই তাৰমানে টিকেট বিচাৰি এপ্লিকেশ্যনো কৰা নাছিল মই তাৰমানে মই যে চাকৰি কৰি আছোঁ মই ৰেজিগনেশ্যন তেওঁলোকে মোৰ পৰা লিখি লৈ চহীটো লৈ গৈ তেওঁলোকে ৰিজিগনেশ্যন ৰিজাইন দি আহিছিল মোক এনেধৰণৰ কথাবিলাক হৈছিল তাৰমানে মই এটা কথা কৈছোঁ আপোনালোকক যে ঊনৈছশ পঁচাশী চনত তাৰমানে মই উচৃংখল জীৱন যাপন কৰিছিলোঁ সেই সময়ত তাৰমানে এইকাৰণে মই সেই সেইটো হৈছিল তাৰমানে আমাৰ ধৰি লওক মোৰ মা একদম সৰুতে ঢুকাইছিল তাৰমানে মাৰ এপেয়াৰেঞ্চ মোৰ মৰণাই মোৰ দেউতা তাৰমানে মই যেতিয়া ক্লাছ ফ'ৰত এডমিশ্যন লৈছিলোঁ তেতিয়া ঢুকাইছিল আমি তিনিজনী তিনিজন তিনিজন দাদা মই আৰু মোৰ আমাৰ এজনী ভনী আছে এতিয়া আমাক আচলতে তেতিয়া তাৰমানে মা নাই দেউতা নাই তেতিয়া আমাক তাৰমানে আইতা মানে আবুই আমাক তাৰমানে কি কৰিছিল তাৰমানে ডাঙৰ দীঘল কৰিছিল গতিকে আমি তাৰমানে আবু বয় বয়সীয়া বুঢ়ী মানুহ গতিকে আমাক আমাৰ প্ৰতি তাৰমানে যিটো তাৰমানে হেৰি লাগে শাসন কৰিব লাগে সেই শাসনৰ অভাৱ আছিল গতিকে আমি আৰু যি আছে তাকে কৰি থাকিছিলোঁ আৰু তাৰমানে এটা উচৃংখল জীৱন যাপন কৰিছিলোঁ সেইকাৰণে মই ভাবিছিলোঁ যে মই যেতিয়া এতিয়া আজি আজি ভাবোঁ যে এইট্টি ফাইভত আৰু তাৰ মই কি কয় বিধায়ক হোৱাৰ মই যোগ্য নাছিলোঁ কিন্তু মই বিধায়ক হৈ গ'লোঁ বিধায়ক হৈ যোৱাৰ পিছত ৰাইজে কিয় ভাল পালে মই নাজানো মই তাৰমানে বিধায়ক হৈয়ে আছোঁ তাৰমানে আঠটা নিৰ্বাচন খেলিলোঁ আৰু মই অনুভৱ কৰিছোঁ উপলব্ধি কৰিছোঁ যে মোৰ তাৰমানে ভোটৰ যিটো মাৰ্জিন জিকাৰ যিটো মাৰ্জিন এই মাৰ্জিনটো বাঢ়িয়ে আছে বাঢ়ি আছে এই বছৰটো হৈছে তাৰ মই এইটো এইটোতো এইকাৰণে হৈছে যে বঙাইগাঁৱৰ ভোটাৰ ৰাইজে বঙাইগাঁৱৰ জনসাধাৰণে মোক আচলতে তেওঁলোকে বিধায়ক হিচাপে গণ্য নকৰে মোক তেওঁলোকে তেওঁলোকৰ পৰিয়ালৰ এজন বুলিহে গণ্য কৰে আৰু সেইকাৰণে এই এই অৱস্থাটো হৈছে যদি মই আপোনাক স্মৰণ কৰিব দিওঁ বা মনত পেলাব দিওঁ সেই নাইনটিন এইটি ফাইভৰ প্ৰথম দিনটো বিধায়ক হিচাপে ইলেকশ্যন জিকাৰ পিছত কেনেকুৱা লাগিছিল নাই মই তাৰমানে অনুভৱেই কৰিব পৰা নাছিলোঁ যে মই তাৰমানে মই ক'লোঁ নহয় এইটো এতিয়া এক্সিডেণ্ট এক্সিডেণ্টতো হঠাৎ ৰৈ যায় নহয় গমেই পোৱা নাযায় কি এক্সিডেণ্ট হ'ল মই এই বস্তুটো এটা এক্সিডেণ্ট বুলি এইকাৰণে কৈছোঁ যে মই তাৰমানে কি হ'লোঁ যে বোলে বস্তুটো তাৰমানে বিধায়কে হৈছে নে কি হৈছোঁ মোৰ দায়িত্ব কি হ'ব কি কৰিব লাগিব মই এই কথাবিলাক তাৰমানে মই একো বুজি পোৱা নাছিলোঁ আৰু মই আচলতে তেতিয়ালৈকে তাৰমানে না এম এল এ হোষ্টেল দেখিছোঁ না জনতা ভৱন দেখিছোঁ মোৰ তাৰমানে এইবিলাক একো নাই তাৰমানে মই মোটামুটি এজন শিক্ষক আৰু অসম আন্দোলনত মই তাৰমানে পূৰা জড়িত হৈ আছিলোঁ এইখিনিয়ে মোৰ কেহী তাৰমানে এই কি বুলি ক'ব এইটো মোৰ অভিজ্ঞতা তাৰপিছত বাকী তাৰমানে এনেকুৱা অফিচত যোৱা অমুক যোৱা তুমুক যোৱা যে বিধায়ক এজনে কি কৰিব লাগিব কেনেধৰণে কৰিব লাগিব এই জ্ঞান মোৰ নাছিল আজিৰ সময়ত দেখা যায় বিধায়ক হ'বলৈ বহুতে আকাংক্ষা এটা থাকে যে আমি বিধায়ক হ'ব এদিন জনতা ভৱনৰ ৰাউণ্ড মাৰিয়ে থাকে বা মানে পাৰ্টিৰ অফিচৰ ৰাউণ্ড মাৰিয়ে থাকে সেনেকুৱা সময়ত প্ৰথমবাৰ এণ্ট্ৰিটোৱে বিধায়ক হিচাপে সোমোৱাৰ পিছত মানে সেইটো এটা বেলেগ ধৰণৰে চাগে অনুভৱ হ'ব সেইখিনি মই তাৰমানে মোৰ আজিৰ দিনটোত মই সেই কথাটো মন পৰে মই খালি মই এটা কথা মনত পৰে যে তাৰমানে যেতিয়া শপত গ্ৰহণ কৰিছিলোঁ শপত গ্ৰহণ কৰাৰ দৃশ্যটো মোৰ অলপ অলপ মনত পৰে তাৰমানে মই চিধা থিয় হোৱা নাছিলোঁ তাৰমানে অলপ বেকাকৈ তাৰমানে থিয় হৈছিলোঁ আৰু এই কথাটো মোৰ তাৰমানে মোৰ এজন বন্ধু তাৰমানে তাতে এচেম্বলিত চাকৰি কৰিছিল তেওঁ তাৰমানে মই যে থিয় হৈছোঁ মোৰ থিয় হোৱাৰ ভংগীমাটো দেখি তেওঁ বুজি পাইছিল যে এইজন ফলিভি যদি কাৰণ মোক তাৰমানে একেলগে পৰা যিসকল আমাৰ হেৰি আছিল বন্ধু আছিল তেওঁলোকে কোনো এটা মানে এইটো বিশ্বাসেই কৰিব পৰা নাছিল যে মই বিধায়ক হৈ গ'লোঁ এইটো বস্তুটো আজিৰ দিনটোত তাৰমানে বহুতৰ কাৰণে সাঁতোৰ যে ফণী কেনেকৈ বিধায়ক হ'ল এই কথাটো আজিৰ দিনটোত আমাৰ বহুতৰে মোৰ লগৰ বহুতৰে সাঁতৰ হৈ আছে কিন্তু মই এটা বস্তুটো কৰিলোঁ যে কি যে বিধায়ক হোৱাৰ পিছত মোৰ চৰিত্ৰ অলপ পৰিৱৰ্তন হ'ল তাৰমানে সেই আগৰ যিটো তাৰমানে উচৃংখল এই বস্তুটো এই এই বস্তুবিলাক লাহে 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 লাইনত আহিল আৰু এতিয়া মই প্ৰপাৰ তাৰমানে জনপ্ৰতিনিধি হিচাপে যিখিনি কৰিব লাগে সেই দায়িত্বটো মই বৰ্তমান পালন কৰি আছোঁ সেই সেইখিনি কথা কেতিয়া অৱলম্বন কৰিল যে মানে এতিয়া অলপ স্বভাৱ সলাব লাগিব বা অলপ নহয় নহয় তাৰমানে মই কথাটো কৈছোঁ কি যে মোৰ বন্ধু বান্ধৱ আছে আমি ক্লাবত আছে মই যিটো ক্লাবৰ মই আমাৰ তাৰমানে এটা ক্লাব আছে বিজুলী ক্লাব এই বিজুলী ক্লাবৰ মই সভাপতি তাৰমানে আৰম্ভৰ পৰাই সভাপতি এতিয়াও সভাপতি আৰম্ভৰ পৰা মৃত্যুত আগমুহূৰ্তলৈকে সভাপতি থাকিম আমাৰ এই বিজুলী ক্লাবৰ যিসকল আমাৰ সদস্য আছে আমি ল'ৰা আছোঁ তেওঁলোকে আচলতে এই আমিয়ে তাৰমানে চবেই তাৰমানে উশৃংখল জীৱন যাপন কৰিছিলোঁ আমি তাৰপিছত যেতিয়া মই এম এল এ হৈ গ'লোঁ মইতো আৰু তাৰমানে চিধা হ'লোৱেই লগে লগে তাৰমানে আমাৰ বিজুলী দলৰ সদস্যসকলে চিধা হৈ গ'লে যে বোলে তই এতিয়া এম এল এ তই আৰু এইবিলাক কৰিব নোৱাৰ তোৰ তোৰ এটা নিৰ্দিষ্ট হেৰি আছে সেই বস্তুটো তাৰমানে মোৰ লগৰ ল'ৰাখিনিয়ে লগৰ বন্ধুসকলে তাৰমানে ক'লে যে বোলে তুমি এতিয়া এম এল এ তুমি এতিয়া আগৰ ফণী নহয় এতিয়া তুমি নতুন তোমাৰ চিনাকি নতুন হৈছে গতিকে তুমি এতিয়া আগৰ নিচিনাকি থাকিলে নহ'ব তাৰপিছত লাহে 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 মই সলনি হৈ গ'লোঁ মই যদি এতিয়া বঙাইগাঁৱৰ কথা কওঁ আপুনি ক'লে বঙাইগাঁৱক লৈ আপুনি সপোন দেখে বিগত দুই তিনিটা তিনি বছৰত মই বঙাইগাঁও বহুত অহা যোৱা কৰি আছোঁ আৰু মই তিনি দুই তিনি বছৰতে বহুত সলনি দেখিছোঁ আপুনি আপোনাক যদি মই সুধোঁ আপোনাৰ সেই শেষৰ সোণৰ বঙাইগাঁওখন বা সেই সপোনৰ বঙাইগাঁওখন প্ৰকৃততে কেনেকুৱা বুলি আপুনি বৰ্ণনা কৰিব বিচাৰে মানে কি কৰিব বাকী আছে বুলি আপুনি ভাবে নাই নহয় চাওক বঙাইগাঁওখনত তার মানে যদি আমি যদি আজিরপরে চল্লিশ বছর আগত যাও তো বঙ্গাইগর ইার মানে ডিস্ট্রিক্ট হেডকাটার বাদে দিয়া ইয়াতে তারা সার্কেল অফিসন আছে এস ডিসি অফিসন আছে এস ডিসি বলে কিন এস ডিসি অফিসন আসিল তারপর উননব্বই সন প্রথম এস ডিসি অফিস হয়েছে আর উন উননব্বই সনতে বঙ্গগাঁও তার মানে ডিস্ট্রিক্ট হেডকয়ার্টার হয়েছে তার মানে বিকা এই একটা উদাহরণ হব একটা দৃষ্টান্ত যে আচলতে যিবিলাক ডিষ্ট্ৰিক্ট হয় চাব ডিভিজনৰ পৰা মহকুমাৰ পৰা জিলালৈকে উন্নীতকৰণ হয় কিন্তু বঙাইগাঁৱত তাৰমানে মহকুমাও নাছিল একো নাছিল কিন্তু বঙাইগাঁৱত তাৰমানে মহকুমা নহাকাই এখন জিলা হৈছে এতিয়া জিলা হোৱাৰ পিছত তাৰমানে ইয়াত তাৰমানে ইয়াত বিশেষ একো তেনেধৰণৰ চাবলগীয়া বস্তু একো নাছিল এখন আই টি আই আছিল এটা ষ্টেট এমপ্লয়মেণ্ট অফিচ আছিল আৰু বেক একো বঙাইগাঁও কলেজখন আছিল একো নাই এতিয়া তাৰমানে মই যেতিয়া প্ৰথম এম এল এ হৈছিলোঁ মই তাৰমানে মই ক'লোঁ যে তাৰমানে মই এটা অনুভৱ দেই যে যদি এম এল এজন যদি বুৰ্বক নহয় তেতিয়াহ'লে কিছু কাম কৰাত অসুবিধা হৈ যায় যদি বুৰ্বক নহয় তাৰমানে বুৰ্বক নহয় মানে মই মই এইকাৰণে এইটো কথা কৈছিলোঁ তাৰমানে মই প্ৰথম এম এল এ হ'লোঁ এইটো ফেভাৰট মই তাৰমানে মনত খেলালে যে বঙাইগাঁৱত তাৰমানে মই ছাইন্সৰ ষ্টুডেণ্ট আছিলোঁ যে মই গাঁৱত ছায়েঞ্চ ষ্ট্ৰীমটো নাই ছায়েন্স কলেজ নাই মই তাৰমানে ভাবিলোঁ যে ছায়েন্স কলেজ এখন পাতি দিব লাগে মই এইটি ছিক্সত ৰাইজক মাতি দিলোঁ ৰাইজক মাতি দি এখন তাৰমানে ছায়েন্স কলেজ লাগিব চবেই ক'লে এখন কমিটি হ'ল তাৰপিছত তাৰমানে সেই মাৰোৱাৰী সমাজে সেইদিনা তাৰমানে তেওঁলোকে ক'লে যে দুই লাখ টকা তেওঁলোকে ছায়েঞ্চ কলেজ পাতিলে দুই লাখ টকা তেওঁলোকে বৰঙণি আগবঢ়াব মোৰ তেতিয়া জ্ঞান আছিল দুই লাখ টকা কি বস্তু মই আচলতে মই তাৰমানে তেতিয়া ঘটনাটো লাখ বুলি ক'লে তাৰমানে মই তাৰমানে বহুত বহুত বুলি ভাবিছিলোঁ কিন্তু মই তাৰমানে ছাইজ স্কুলজখন পাতি দিলোঁ আৰম্ভ কৰি দিলোঁ আৰম্ভ কৰি দিয়াৰ পিছত তাৰমানে এইটো হ'ল যে তাৰমানে আচলতে দুই লাখ টকা যে ছাইজ কুলেজ এখন বনোৱাৰ ক্ষেত্ৰত যে একোৱেই নহয় সেই বস্তুটো হৈছিল গতিকে সেইকাৰণে মই ভাবিছোঁ যে কিছুমান বস্তু তাৰমানে পজিটিভ নিগেটিভ যদি বিশ্লেষণ কৰিব যোৱা যায় তেতিয়াহ'লে তাৰমানে বস্তু এটা হৈ নুঠে গতিকে তাৰমানে সুৰ মূৰকৈ আৰম্ভ কৰিব লাগে আৰম্ভ কৰিলেই তেনেধৰণে অনুষ্ঠানবিলাক গঢ় লৈ উঠে মই এতিয়া মই এটা উদাহৰণ দিছোঁ এখন ছায়েন্স কলেজ তেনেকৈ তাৰমানে ইয়াৰ এটা পজিটিভ নিগেটিভ ছাৰ হৈছিলোঁ এতিয়া এই ছায়েঞ্চ কলেজখনৰ যেতিয়া ফাউণ্ডেশ্যন হয় ফাউণ্ডেশ্যন হোৱাৰ সময়ত তাৰমানে আমি তেতিয়া ডি পি বৰুৱা ছাৰ আছিল এই ভি চি ভাইচ চেঞ্চেলৰ গুৱাহাটী ইউনিভাৰ্চিটি আমি ডিপি বৰুৱা ছাৰৰ তাত গ'লোঁ বোলে ছাৰ আমাৰ এখন ছায়েঞ্চ কলেজ পাতিছোঁ আপুনি আহি ফাউণ্ডেশ্যন কৰিব লাগে ছাৰে প্ৰথমতে ক'লে নাই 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 মই নাযাওঁ বোলে কিয় নাযায় আপুনি বোলে ছায়েঞ্চ কলেজ কোনটো নায়েই ছায়েঞ্চ কলেজ তোমালোকে এনেকৈ পাতিব ওলাইছে এইটোতো অসমৰ প্ৰথা অসমতে ছায়েঞ্চ কলেজ নাই অকল ছায়েঞ্চ ষ্ট্ৰীমটো ডিগ্ৰী তাকৰ ডিগ্ৰী তাৰপিছত ছাৰক আমি মনালোঁ তাৰপিছত ছাৰে আহিল আহি তাৰমানে এই যে ছায়েন্স কলেজখন হৈছে এইখন তাৰমানে যোৰহাটত ছায়েন্স কলেজ এখন আছে কিন্তু সেইখন গভমেণ্ট গভমেণ্ট গতিকে বিৰজোৰা মহাবিদ্যালয়খন যিখন ছায়েঞ্চ কলেজ এইখন তাৰমানে পিয়ৰলি আমি ভেঞ্চাৰত আমি ৰাইজে পাতিছোঁ এইখন ডিগ্ৰী কলেজ আজিৰ দিনটোত অসমত এখনৰ এনেধৰণে তাৰমানে ডিগ্ৰী চাইন্স কলেজ নাই আজিৰ দিনটোত এইটো আমি এই যে আমি আচলতে যে বুৰ্বক আমি যে একো নাজানো আমি নাজানা নোনোৱাকৈ পজিটিভ নিগেটিভ নোচোৱাকৈ যে আমি আগবাঢ়িছোঁ সেইকাৰণে আজিৰ দিনটোত তাৰমানে বঙাইগাঁৱত বিৰজোৰা মহাবিদ্যালয় অৰ্থাৎ ছায়েন্স কলেজ চলিছে মই আৰু দুটামান উদাহৰণ দিব বিচাৰিছোঁ এতিয়া তাৰমানে এই যে ইয়াতে ষ্টেডিয়াম এটা আছে ইণ্ডোৰ ষ্টেডিয়াম তেতিয়া মই লেবাৰ মিনিষ্টাৰ তাৰমানে এই এবিটা এবিটাই তাৰমানে পাঁচ লাখ এবিধাক ক'লে যে বোলে মোক অলপ হেৰি কৰিব লাগে কি কি এখন ষ্টেডিয়াম আৰম্ভ কৰিছোঁ আপুনি অলপ সহায় কৰিব লাগে এবিধাই তাৰমানে পাঁচ লাখ টকা দিলে মই তেতিয়া ভাবিলোঁ পাঁচ লাখ টকা বহুত বহুত আৰু পাঁচ লাখ টকা বহুত আৰু লাখ মোৰ গাৰে নাই লাখ আৰু গাৰে নাই মোৰ তাৰপিছত মই তাৰমানে হেৰি কি ষ্টাফ কি কৰি দিলোঁ আধাৰিলা কৰি দিলোঁ পাঁচ লাখ টকাত এখন ইনডোৰ ষ্টেডিয়াম মই আৰম্ভ কৰি দিছোঁ শেষত সেইখনত তাৰমানে মোটামুটি তিনি কোটিমান টকা লাগিছে পঢ়িছে তিনি কোটি চাৰে তিনি কোটি হৈ গৈছে মই তেনেধৰণে তাৰমানে বহুকেইটা অনুষ্ঠান এই চাৰি পাঁচ লাখ দহ লাখত আমি আৰম্ভ কৰিছোঁ এতিয়া ইয়াত এটা ছুইমিং পুল আছে আমাৰ ল'ৰা আছাম পাৰ্টত ছুইমিং পুল বোধ মই ভাবোঁ তাৰমানে গুৱাহাটীৰ পিছত ইফালে ছুইমিং পুল তেনেধৰণে আমাৰ এই বঙাইগাঁৱতে আছে সৰু টুৱেণ্টি ফাইভ মিটাৰৰ কিন্তু ছুইমিং পুলখন আমি দহ লাখত আৰম্ভ কৰিছিলোঁ য'ত তেতিয়া আৰম্ভ কৰে এই তেতিয়া আৰম্ভ কৰে দহ লাখত আমি আৰম্ভ কৰিছিলোঁ এতিয়া হৈ গৈছে এইটো তাৰমানে আজি হোৱা আজি আঠ সাত আঠ বছৰ হৈ গ'ল এনেকৈ তাৰমানে মই ভাবিছোঁ যে বিধায়কগৰাকী জনপ্ৰতিনিধিগৰাকী অলপ তাৰমানে পজিটিভ নিগেটিভ যদি চব ক্ষেত্ৰতে যদি তাৰমানে বিচাৰ কৰি যদি কাম কৰিবলৈ যোৱা হয় তেতিয়া তাৰমানে কিছুমান অনুষ্ঠান প্ৰতিষ্ঠান হৈ নুঠিব কিছুমানে এনে কৰি দিব লাগে কৰি দিব লাগিব বস্তুটো বাছ মই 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 একো নাজানা পাছত কৰি দিব লাগে এতিয়া মই ধৰি লওক ইয়াত যে কিছুমান কৰি আছোঁ মই ধৰি লওক মোৰ তেনেকৈ ভাল বহুকেইটা অনুষ্ঠান আছে মই চাৰি লাখ পাঁচ লাখত আৰম্ভ কৰিছোঁ যিবিলাক অনুষ্ঠানত দুই কোটি দুই কোটি টকা গৈছে এতিয়া বঙাইগাঁৱত আমি এই ৱাকিং জোন আৰম্ভ কৰিছোঁ এতিয়া ৱাকিং জোনত আমাৰ কি আছে প্ৰথম আমি সেইটো এক কোটি টকা লৈ আৰম্ভ কৰিছোঁ এতিয়া আজি সাত আঠ কোটি টকা এটা খৰচ হৈ আছে তাৰপৰা এনেধৰণৰ আমাৰ কিছু পৰিকল্পনা আছে যে তাৰমানে আমি যদি বঙাইগাঁওখনক আমি যাতে এটা টুৰিষ্ট স্পট কৰিব পাৰোঁ বঙাগত আহিলে যাতে মানুহে ঘূৰা ফুৰা কৰিব পাৰে বস্তু নতুন বস্তু দেখা পাব পাৰে এই চিন্তা চৰ্চাবিলাক আছে এতিয়া সেই কথাখিনি যাতে সম্পূৰ্ণ কৰিব পৰা যায় এই বস্তুটোত মই তাৰমানে সেইকাৰণে মাজে মাজে মই তাৰমানে এই যে মই ভাবোঁ যে মই ক'ত গ'লোঁ কিয় গ'লোঁ এই কথাটো যাতে মোৰ সপোন পূৰণ নহ'ব নেকি এই কথাবিলাক ভাবি ভাবি মাজে মাজে মই তাৰমানে অলপ কি হওঁ তাৰমানে অলপ দুৰ্বল হৈ যাওঁ এতিয়া আপুনি যদি কালি সাংসদ হৈ যায় তেতিয়া বঙাইগাঁৱৰ কি হ'ব নে সাংসদ মই এতিয়া কৈছোঁ মই তাৰমানে নিজকে প্ৰিফেয়াৰ কৰি লৈছোঁ যে মই সাংসদ হৈ গ'লেও বঙাইগাঁৱৰ মই অভিভাৱক হৈ থাকিম আৰু আজিৰ দিনটোত বঙাইগাঁও সমষ্টিবাসী ৰাইজৰ লগত মোৰ যিটো সম্পৰ্ক সেই সম্পৰ্ক অটুট থাকিব আৰু মই কি কয় মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতো আলোচনা কৰিছোঁ এই কথাটো মই এতিয়া হেৰি কৰাৰ ক্ষেত্ৰত যে মই কিন্তু সাংসদ হৈ গ'লেও মই কিন্তু বঙাইগাঁৱত মোৰ যি সপোন সেই সপোন পূৰণ হ'ব লাগিব মোক কিন্তু সহায় কৰিব লাগে এনেধৰণে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াকৈ মই কথাখিনি কৈছোঁ আপোনালোকৰ মাজত এনেই দেখা যায় মানে বয়সৰটো বহুত ডিফাৰেঞ্চ এটা আছে আপুনি বহুত জ্যেষ্ঠ এজন নেতা সেনেকুৱা সময়ত যেতিয়া মুখ্যমন্ত্ৰীজন কম বয়সৰ হয় তেতিয়া কথা বতৰাবিলাক বা আলোচনাবিলাক কি ধৰণে হয় মানে সাধাৰণতে আমি নাই নাই মই বস্তুটো তাৰমানে তেতিয়া তাৰমানে কি কয় মই যেতিয়া ধৰি লওক মুখ্যমন্ত্ৰীৰ লগতে কথা পাতোঁ বা কোনোবা মন্ত্ৰীৰ লগতে কথা পাতোঁ মই কেতিয়াও তাৰমানে নভাবোঁ নাভাবোঁ যে মই তাৰমানে কি কয় সৰু মই এই বস্তুটো মোৰ অনুভৱটো নাহে আৰু মই এজন তাৰমানে ধৰি লওক মুখ্যমন্ত্ৰীৰ লগত যেতিয়া মই কথা পাতোঁ মই যে মানে এজন কনিষ্ঠ ভাতৃৰ লগত মই কথা পাতিছোঁ মোৰ সেই হেৰিটো আহে আৰু তেনেধৰণে মই মুখ্যমন্ত্ৰীৰ তাৰ লগতে মই যেতিয়া এনে সভাই সমিতিয়ে মই আপুনি কওঁ কিন্তু যেতিয়া ব্যক্তিগতভাৱে মুখ্যমন্ত্ৰীৰ লগত মই কথা পাতোঁ তেতিয়া মই তুমি চলে আৰু মুখ্যমন্ত্ৰীয়ে মোৰ ফল দিয়া বুলি কয় সেই গতিকে এই হেৰিটো থাকে তাৰমানে এটা আপন তাৰমানে মই মই ভাবোঁ যে বোলে মই যেতিয়া মন্ত্ৰী বা তেনেধৰণৰ কথা বিষয়বিলাকৰ লগত কথা পাতোঁ এটা মই তাৰমানে আপোন আপন ভাৱ এটা আহে আৰু এই আপোন আপন ভাৱটো মোৰ ক্ষেত্ৰতো আহে আৰু মই ভাবোঁ মুখ্যমন্ত্ৰীৰ ক্ষেত্ৰতো আহে বা মন্ত্ৰীসকলৰ ক্ষেত্ৰতো আহে আৰু সেইকাৰণে মই তাৰমানে কিছু তাৰমানে সঁহাৰি কিছু সুবিধা কৰিব পাৰোঁ বহুতে মানে আজিৰ সময়ত বঙাইগাঁৱৰ যিমান নতুন নৱপ্ৰজন্মৰ ল'ৰা ছোৱালী আছে আমি যিসকলক চিনি পাওঁ বহুতে আপোনাৰ লাইফ ষ্টাইলটোৰ প্ৰতি বিৰাট আকৰ্ষিত হয় কয় যে তেওঁৰ ষ্টাইলটো বিৰাট ভাল লাগে ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতিলৈকে যিধৰণে তেওঁ কাম কৰে ৰাতিপুৱা শুই উঠিয়ে পেপাৰ পঢ়াৰ কথা কয় বা যি ধৰণৰ আপোনাৰ লাইফ ষ্টাইলটোৰ কথা কয় মই যদি আপোনাক সুধোঁ বিধায়ক হোৱাৰ আগতে আৰু বিধায়ক হোৱাৰ পিছত আপোনাৰ দিনটো কেনেকৈ যায় মানে ৰাতিপুৱা শুই উঠাৰ পৰা শুৱালে এতিয়া ধৰক বিধায়ক হোৱাৰ আগবোৰ কথা কৈছোঁ মই যে মই আগতে কৈছোঁ নহয় যে মই এটা উশৃংখল জীৱন যাপন কৰিছিলোঁ এতিয়া বিধায়ক হোৱাৰ পিছত মই তাৰমানে শৃংখল হ'লোঁ লাহে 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 হ'ল তাৰমানে প্ৰথম হওঁতে শৃংখলাবদ্ধ হোৱাতে কিছু সময় লাগিছে কিন্তু হৈ গ'লো উপায় নাই বাধ্য হৈ গৈছোঁ এতিয়া যিটো মোৰ হৈছে তাৰমানে তাৰমানে মোৰ এনেকুৱা এটা পৰিৱেশ আহি পৰিছে যে পুৱা উঠিলোঁ পুৱা উঠি তাৰমানে যদি তাৰমানে দুৱাৰখন খোলাৰ পিছত যদি মানুহ নেদেখোঁ মোৰ মাথা গৰম হৈ যায় যে আজি মানুহ কিয় নাই যে তাৰমানে মোক লগ ধৰিবৰ কাৰণে মানুহ কিয় নাই তাৰমানে তেনেধৰণৰ কিছুমান অভাৱ হয় যে মোক কি বিয়া পালে নেকি এই মনোভাৱটো আহে যে মোৰ কি প্ৰয়োজন নোহোৱা হৈ গ'ল নেকি এই ভাৱটো আহে কিন্তু কিন্তু তাৰমানে এই যে মানুহ তাৰমানে কেতিয়াবা এতিয়া যে বৰষুণ চৰষুণ পৰিলে কিবা কেতিয়াবা পৰিলে মোৰ নাহা বুলি নাথাকা বুলি ভাবিলে হয় তেনে কিন্তু মই পোৱা উঠেই তাৰমানে প্ৰথম মই এনেকুৱা যায় মোৰ দিনটো তাৰমানে কেতিয়াবা তাৰমানে মই পুৱা শুই উঠি মোক চোন মানুহ আহি যায় মোক চোন নোধোৱাকেই মোক চুখ নোধোৱাকৈ মই তাৰমানে মানুহৰ লগত লগ লগ কৰোঁ লগ কৰি তাৰমানে তেওঁলোকৰ যেতিয়া মানুহখিনি যোৱাৰ পিছত মই কোনো লগৰ মুখখন ধুই কিবা অলপ খাই ওলাই যাওঁ আৰু মই তাৰমানে মোৰ এটা স্বভাৱ হৈছে একবাৰ ঘৰৰ পৰা ওলাই গ'লে মই ৰাতি ৰাতিহে আহোঁ তাৰমানে মাজত তাৰমানে দুপৰীয়া মোৰ দুপৰীয়া ভাত খোৱাটো মোৰ কমেই হয় বাহিৰতে খোৱা বাহিৰতে খোৱা হয় এইটো বস্তুটো এইটো তাৰমানে এই যিটো হেৰি জীৱন এইটো মোৰ তাৰমানে এইটো হেৰি হৈ গৈছে এটা নিয়ম কিহত পৰিণত হৈছে গতিকে মই ভাবোঁ যে আৰু মই এটা অনুভৱ কৰোঁ কি যে মোৰ পিছত যিজন এম এল এ হ'ব তেওঁ তাৰমানে এনেধৰণে তাৰমানে ৰাইজৰ লগত এই হেৰিটো যে তেওঁলোকে কৰিব পৰা মোৰ এটা সন্দেহ আছে মোৰ সন্দেহ থাকি যাব তাৰমানে তাৰপিছত কাৰণ মই যিটো ৰাইজৰ কাৰণে যিটো কষ্ট কৰোঁ ৰাইজৰ কাৰণে যিটো মই সময় দিওঁ এই কথাটো তাৰমানে বেলেগে পাৰিব বুলি তাৰমানে মোৰ নিচিনা জীৱন যাপন কৰিব পাৰিব বুলি মই নাভাবোঁ আৰু মই তাৰমানে এটা কথা কওঁ মোৰ বয়স হৈছে মই তাৰমানে মোৰ যুৱে জীৱ যিসকল মোৰ মতকৈ কনিষ্ঠ মই তহঁতক চেলেঞ্জ দিওঁ তহঁতে মোৰ লগত পাঁচ বছৰ পাঁচদিন ঘূৰ তহঁতক মই বেমাৰী বনাই দিম মই এই কথাটো কওঁ আৰু তাৰমানে মোৰ লগত এতিয়া কিছুমান মানুহ মোৰ লগত তাৰমানে গুৱাহাটীত কয় যে গাহঁতিত গৈছিল মোৰ লগত এতিয়া তাৰপিছত কৈ বোলে ফৰিণাৰ লগত আৰু গুৱাহাটীত নাযাওঁ এই যে ফৰিনাৰ লগত আৰু গুৱাহাটীত নাযাওঁ কাৰণটো হৈছে কি মই ইয়াত গাড়ীত উঠোঁ মই একদম গুৱাহাটীত নাম মাজত মাজত লোৱা নাই তাৰপৰা প্ৰেছাৰ পৰা কৰি নাই এইবিলাক বস্তুটো তেওঁলোকে বোলে এই ফৰিনাৰ লগত যাব নোৱাৰি ফৰিন্দাৰ ক'তো ৰাস্তাত একো নাখায়ো নকৰেও গতিকে সেইকাৰণে এই এই অৱস্থাটোত তাৰমানে চলি আছোঁ মই মই ভাবোঁ আৰু তাৰমানে যে আচলতে মই মই যদি এটা কথাত কওঁ যে মোৰ জীৱনটো মই তাৰমানে বঙাইগাঁওবাসী ৰাইজৰ কাৰণেই সমৰ্পণ সমৰ্পিত কৰিছোঁ মই এইটো ভাল এতিয়া মই আৰু এটা ডাঙৰ কথা ক'ম বস্তুটো মই বঙাইগাঁওবাসী ৰাইজৰ কাৰণে মই তাৰ পৰা বিধায়ক হিচাপে কিমান মই সফল সেই কথাটো মই নকওঁ কিন্তু মই এটা কথা ক'ম ডেফিনেটলি এটা কথা ক'ম মই তাৰমানে সদায় মোৰ মাজে মাজে দূৰ হয় যে মই এজন পিতৃ হিচাপে মই এজন স্বামী হিচাপে মই তাৰমানে ব্যস্ত তাৰমানে মই পিতৃ হিচাপে মই সন্তানক স্বামী হিচাপে মোৰ পত্নীক যিটো সময় দিব লাগে সেই সময় দিয়াত মই ব্যৰ্থ হৈছোঁ আৰু এইটোৱে আচলতে মই মনে মনে মাজে মাজে তাৰমানে আমাৰ মাজত অলপ তাৰমানে এই কথাটো তাৰমানে অসন্তুষ্টি এটা প্ৰকাশ হয় এইটো কথাটো তাৰমানে কিন্তু তথাপিতো মানে এই অসন্তুষ্টি প্ৰকাশ হ'লেও মোৰ তাৰমানে মোৰ তাৰ মাজতে সন্তুষ্টি এটা আহে যে বোলে মই অন্তত ৰাইজৰ কাৰণে কিবা কৰিছোঁ ৰাইজৰ কাৰণে মই নিজকে ত্যাগ কৰি দিছোঁ এই ভাৱটো মোৰ আহে তেওঁলোকৰ ফালৰ পৰা কেনেকুৱা আপোনাক সমৰ্থন দিয়ে আপোনাৰ পত্নী বা আপোনাৰ ল'ৰাই নাই নাই কয় তেওঁলোকেতো কি কয় এই তেওঁলোকৰ অনিচ্ছা সত্বেও কেতিয়াবা কেতিয়াবা তেওঁলোকৰ অনিচ্ছা যে বোলে আজি অমুকত যাম তাৰপৰা তমুকত যাম বোলে আজি এই ডক্টৰ তাত যাম এই কথাবিলাক যেতিয়া তাৰমানে তেওঁলোকে বিচাৰে সেইটো বস্তুটো কেতিয়াবা কেতিয়াবা মোৰ নহয় তেন্তে অসন্তুষ্টি থাকে কিন্তু অসন্তুষ্টি থকাৰ পিছতো তেওঁলোকে উপলব্ধি কৰে অনুভৱ কৰে যে বোলে নাই তেওঁৰ ৰাইজৰ প্ৰতিনিধি গতিকে ৰাইজৰ কামত ব্যস্ত থাকে যে আমাক লৈ থাকিলে তেওঁৰ নহ'ব ৰাইজে বিয়া পাব এই কথাখিনি তেওঁলোকে অনুভৱ কৰে এটা কথা মই সাধাৰণতে আমাৰ ইয়াতে যেতিয়া ৰাজনীতিক পডকাচবোৰত আমি কোনোবা এজন ৰাজনীতিবিদক লগ পাওঁ সাধাৰণতে এই কথাটো কয় যে এম এল এ হৈ থকা সময়খিনি বা মন্ত্ৰী হৈ থকা সময়খিনি যি গুৰুত্ব পায় সেই গুৰুত্ব বিৰাট ভাল লাগে আৰু তাৰপিছত যোনটো আপুনিয়ে ক'লে যে যেতিয়া কোনো নাহা হৈ যায় বা এবাৰ এম এল এ হাৰি গ'ল বা মন্ত্ৰীত্ব হেৰাই দিলে যোনটো গুৰুত্ব কমি যায় তাৰপিছত তেওঁলোকে মানসিক অশান্তিৰ পৰা ভোগা আৰম্ভ কৰে ভূপেন বৰা ডাঙৰীয়াই এই কথাটো কৈছিল এবাৰ আমাৰ পটকাছৰ মজিয়াতে সেই বস্তুটো কিয় হৈ যায় মানে কিয় বস্তুটো তাৰমানে মই ভাবোঁ মই সেই কথাটো মই চিন্তা কৰি মই এই কামটো কৰি আছোঁ তাৰমানে এতিয়া বিধায়ক হোৱাৰ পিছত আমি যদি তাৰমানে একদম চেঞ্জ হৈ যাওঁ আমি যদি গাড়ীৰ পৰা ননমা হওঁ আমি যদি ৰিক্সাত উঠিলে লাজ পোৱা হওঁ অ'টোত উঠিলে টেম্পুত উঠিলে লাজ পোৱা হওঁ বাছত উঠাত লাজ পোৱা হওঁ তেতিয়াহ'লে আমাক তাৰমানে যেতিয়া আমাৰ বিধায়ক হয় বিধায়কটো যাব মন্ত্ৰীটোতো যাব তেতিয়া আমিতো তে বস্তুটো সেই যিটো তাৰমানে বিধা হৈ থকা সময়ছোৱাত আমাৰ যিটো তাৰমানে লাইফ ষ্টাইল আছিল সেই লাইফ ষ্টাইলটোতো চেঞ্জ হৈ যাব চেঞ্জ হৈ যোৱাৰ লগে লগে মানুহে তাৰমানে সেইটো নজৰ কৰিব চকু দিব আৰু মানুহে তেতিয়া তাৰমানে মানুহৰ মাজতো সমাজ পাই লাজ পাই যাব নহয় আৰু সেইটো বস্তুটো মই বুজিছোঁ মই এইটো এডভাঞ্চ বুজি লৈছোঁ আৰু সেইকাৰণে মই তাৰমানে এতিয়া এইটো এইটো হৈছে যে মই তাৰমানে ৰিক্সাটো উঠোঁ ই ৰিক্সাটো উঠোঁ মই চাইকেলতো উঠোঁ মই তাৰমানে বাছতো উঠোঁ মই চবতে উঠোঁ মই তাৰমানে ময়ো যাতে তাৰমানে মোৰ এম এল এ চিপটো যোৱাৰ পিছত ময়ো যাতে তাৰমানে ৰাইজে তাৰমানে আজিৰ যিটো জীৱন যাপন সেই জীৱন যাপনৰ পৰা তাৰমানে বেলেগ দেখা নাপায় মই সেই বস্তুটো কৰিছোঁ আৰু মই ভাবোঁ যে মই যেতিয়া বিধায়ক হিচাপে নোহোৱা নাথাকিম মই জনসাধাৰণৰ পৰা আজি বিধায়ক হিচাপে মই জনসাধাৰণৰ পৰা যিটো মৰম পাইছোঁ যিটো আশীৰ্বাদ পাইছোঁ মই ভাবোঁ বিধায়ক মই নহ'লেও একে আশীৰ্বাদ একে মৰম পাম কাৰণ কাৰণ মই তেওঁলোকৰ লগত তেওঁলোকে নিজেই ভাবে প্ৰত্যেক প্ৰত্যেকটো পৰিয়ালে ভাবে যে মই তেওঁলোকৰ এজন তেওঁলোকৰ পৰিয়ালৰ মই এজন এটা বস্তু দেখা যায় যে ৰাজনীতিত বোলে কয় বহুত টকা আছে কিন্তু যদি আমি অফিচিয়েলি চাওঁ চেলেৰি বহুত কম কিন্তু সেইখিনি সময়ত বহুতৰ মাজত এনেকুৱাও দেখা যায় যে টকাৰ উত্থানটো বহুত বেছি হয় বুলি কোৱা হয় সেই কথাটো কি আপুনি আপুনি ইমান বছৰৰ অভিজ্ঞতালৈ কি ক'ব খুজিব তাৰমানে কথাটো মই তাৰমানে এটা কথা কওঁ মই মই আঠটা ইলেকশ্যন খেলিছোঁ আঠটা ইলেকশ্যন খেলোঁতে মই আজিৰ দিনটোলৈকে মোৰ পাঁচ পইচাও মোৰ পকেটৰ খৰচ হোৱা নাই মোৰ তাৰ ঘৰৰ পৰা খৰচ হোৱা নাই পাঁচ পইচাও নিজৰ ছেভিংছৰ পৰা যোৱাই নাই মই এনে মোৰ ছেভিংছ থাকিলেহে যাব মোৰ ছেভিংছ থাকিলেহে যাব গতিকে মই পাঁচ পইচাও মোৰ যোৱা নাই এক নম্বৰ কথা আৰু যেতিয়া মোৰ পইচা খৰচ নকৰিম মই বিধায়ক হৈছোঁ মই নিৰ্বাচনত খেলিছোঁ নিৰ্বাচনত মোৰ এক পইচা খৰচ অহাই মোৰ পইচাৰ প্ৰতি মোৰ মহটোও নোহোৱা হৈ যায় পইচাৰ প্ৰতি মোৰ মহটো নোহোৱা হৈ যায় এতিয়া আজিৰ দিনটোত মই লোকসভা নিৰ্বাচন খেলি আছোঁ মই এতিয়ালৈকে মই মই কৈছোঁ যে বোলে মই এক পইচাও খৰচ নকৰোঁ মই এক পইচাও খৰচ নকৰোঁ মই কৈ দিছোঁ আৰু তেওঁলোকে সহায় কৰিব বুলি কৈছে আৰু মই এটা তাৰমানে অনুভৱ যেতিয়া হেৰি হয় কি কয় ইলেকশ্যন আহে ইলেকশ্যনৰ সময়ত তাৰমানে মই অলপ ধনী হ'ম ধনী মানে এইটো তাৰমানে মোৰ খৰচটো বাঢ়ি যায় খৰচটো ধৰি লওক ধৰি লওক আপুনি মোৰ তাত কি কয় চাহ খাবৰ কাৰণে পইচা খুজিলে আপোনাৰ মই এশ টকা দিলেও হৈ যায় মই তেতিয়া তাৰমানে পকেটো যদি এহাজাৰ টকীয়া নত আছে মই এহেজাৰটোকে নথনিম তাৰমানে মই তেতিয়া খৰচটো মোৰ বাঢ়ি যায় আৰু মই এটা আপোনাৰ কথাটো কৈছোঁ যে মোৰ গাড়ী নাছিল মোৰ এইটি ফাইভত এম এল এ হোৱাৰ সময়ত মোৰ গাড়ী নাছিল নাইণ্টি ওৱান নাছিল নাইণ্টি ছিক্সত মই মন্ত্ৰী হ'লোঁ নাইণ্টি ছিক্সত মন্ত্ৰী হোৱাৰ পিছত মই তাৰমানে চৰকাৰী গাড়ী পালোঁ যেতিয়া নাইণ্টি ছিক্সত মই চৰকাৰী গাড়ীখন পালোঁ চৰকাৰী গাড়ীখন পোৱাৰ পিছত মই তাৰমানে যেতিয়া টু থাউজেণ্ড ওৱানত মোৰ মন্ত্ৰীত্ব গ'ল মই বিধায়ক হৈ গ'লোঁ তেতিয়া তাৰমানে ইয়াৰে এগৰাকী ডি চি মই ডি চিৰ নামটো মই নকওঁ ডি চিয়ে দেখিলে যে মই তাৰমানে সেই তাৰমানে ৰিক্সা অমুকে তমুকে ঘূৰি আছোঁ তেওঁ তাৰমানে ক'লে যে ছাৰৰ অসুবিধা হৈছে তেওঁ এজন তাৰমানে এটা কোম্পানীত এজন মানুহক মাতি আনিলে যে বোলে ছাৰৰ কি কি অলপ অসুবিধা হৈছে গতিকে অলপ কিবা গাড়ীখন ব্যৱস্থা কৰি দিব পৰা যায় নেকি তেওঁৰ কথা শুনি সেই যে ব্যৱসায়ীজনে মোক এই যে এইখন হেৰি আছে যে নহয় এই হেৰি এই হেৰি ফেন ফেন মাৰুতি ফেন এই মাৰুতি ফেনখন এই মাৰুতি ফেনখন মোক দিছিল এই মাৰুতি ফেনখন মোৰ প্ৰথম হেৰিত তাৰমানে প্ৰথম গাড়ীখন প্ৰথম মোৰ নহয় সেইখন হেৰিত কোম্পানীৰ গাড়ী কোম্পানীৰ নামৰ গাড়ীগত ব্যক্তিগত বেলেগৰ গাড়ী মোৰ ব্যক্তিগত গাড়ীখন টু থাউজেণ্ড ওৱানৰ ইলেকশ্যনৰ পিছত টু থাউজেণ্ড ওৱানৰ ইলেকশ্যনৰ পিছত মই তাৰমানে এখন স্কৰপিঅ' লৈছিলোঁ স্কৰপিঅ' লৈছিলোঁ মানে ইলেকশ্যনত মোৰ পইচা অলপ ৰাহি হৈছে সেই ৰাহিৰে তাৰমানে মই হেৰি দিছোঁ কি কয় তোক ডাউন পে'মেণ্ট ডাউন পে'মেণ্টে মই স্কৰপিঅ' এখন লৈছোঁ তেনেকৈ মই চলি আছোঁ এইটো বছৰটো এতিয়া তেনেহ'লে এইখন গাড়ী বেলেগৰ গাড়ী এইখন গাড়ী মই এইটো বছৰটো হেৰি লোন লৈ লোৱা তাৰমানে এতিয়া মই মই তাৰমানে সেইকাৰণে কওঁ আচলতে মই এতিয়া আঠত্ৰিছ বছৰীয়া এম এল এ নহয় মানুহে ভাবে ফোনিবচোন চৌধুৰী আঠত্ৰিছ বছৰৰ এম এল এ তেওঁৰ টকাই টকা তাৰমানে মই মাজে মাজে তাৰমানে মোক এপিল দিব তাৰ ইচ্ছা যে মোক তাৰমানে চি বি আই ইডি ইনকাম টেক্স চবে আহি মোক ৰেড কৰক চবে আহি ৰেড কৰক যাতে আচলতে মোৰ কি আছে এই বস্তুটো তাৰমানে গম পাওক আৰু মই এতিয়া বস্তুটো কৈছোঁ নহয় এতিয়া এইখন গাড়ী মই কালি উঠিছোঁ এইখন গাড়ী মই চলাইছোঁ এতিয়া মোৰ যিখিনি পইচা আছে যিখিনি পইচা আছে তাতে আছে মোৰ মোৰ তাৰমানে কি কয় হেৰিটো গডৰেজ মোৰ গাড়ীৰ যিটো হেৰি কি কয় সেইটোক বক্স হেৰিটো মোৰ যিখিনি টকা আছে মোৰ এইটো হেৰিত আছে এতিয়া এইটো বস্তুটো বৰ চলি আছে তেনেকৈ গাড়ী এনেই নিজৰ চখ আছেনে এতিয়া মানে সময়ৰ লগত সেই চখ পিন্ধা চখটো মই নাই বস্তুটো মই তাৰমানে মোৰ আচলতে মই ভাবোঁ যে তাৰমানে মোৰ গুৰুত্বটো হৈছে জাৰণ মোৰ গুৰুত্ব হৈছে ভোটাৰ ৰাইচ গতিকে মই গাড়ী ঘোঁৰা এইবিলাকৰ চখ নাই কিন্তু তাৰমানে এতিয়া মই ধৰি লওক এইটো বস্তুটো যে মোৰ গাড়ীখন ড্ৰাইভাৰটো অহা নাই চব ড্ৰাইভাৰটো অহাতে পলম হৈছে মই ইয়াতে ধৰি লওক মোক ভিজিট কৰিবৰ কাৰণে মোক লগ ধৰিবৰ কাৰণে কোনোবা আহিছে ভিজিটৰ আহিছে মই ক'ৰবাত যাব লগা হৈছে মানে ব'ল বুলি কৈ তেওঁলোকৰ বাইক বা স্কুটাৰত মই পিছত উঠি গুচি গৈ থাকোঁ এইটো তাৰমানে মই তাৰমানে এইটো তাৰমানে মই নিজকে কেতিয়াও মই ইয়াত তাৰমানে বঙাইগাঁও সমষ্টিৰ ৰাইজৰ ৰাইজৰ ওচৰত মই বিধায়ক যে এই বস্তুটো মোৰ কেতিয়াও অনুভৱেই নহ'ল অনুভৱেই নহ'ল মোৰ বস্তুটো সাধাৰণতে দেখা যায় ৰাজনীতিবিধে খুব ধুনীয়া কথা কয় সেই কথাবিলাক বহুতে কয় কি যে সঁচাও কয় বহুতে কয় মিছাও কয় এইখিনি কিবা নিজে প্ৰেক্টিচ কৰিব লাগেনে নিজৰ মনৰ পৰা ৰাজনীতি মই আচলতে মই মোৰ মিছা কথা কোৱাটো মোৰ তাৰমানে বস্তুটো তাৰমানে মোৰ যিটো স্বভাৱ মই সহজ সৰল হেৰি কৰোঁ মই তাৰমানে মিছা কথাখিনি মই ওলাব নোৱাৰোঁ এতিয়া মই যে কৈছোঁ এইটো বস্তুটো মইতো মইতো এই যে মই টোকা তাতে আছে বুলি কৈছোঁ যে সেইটো বস্তুটো মইতো এইটো বস্তুটো হেৰি কৰিব পাৰোঁ মই তাৰমানে মিছা কথাটো কোৱাটো বৰ নহয় মই যিটো সত্য সত্য ঘটনাটো কওঁ আৰু সেইকাৰণে মোক ৰাইজেও ভাল পায় যে যিটো মই খাৰাং সাঁজ কৈ দিওঁ কথাবিলাক সেই কথাটোত মোক তাৰমানে ৰাইজে হেৰি কৰে আৰু মই ভাবোঁ যে ৰাইজৰ ৰাইজে মোক তাৰমানে এতিয়া অসমবাসী ৰাইজে মোক বুজি পায় অসমবাসী ৰাইজৰ কিছুসংখ্যকে মোক বুজি পাইছে কিন্তু বঙাগবাসী ৰাইজে মোক হাণ্ড্ৰেড পাৰ্চেণ্ট বুজি পাইছে আৰু বঙাগবাসী ৰাইজে মোক জানে যে তাৰমানে মোৰ পইচা আছে নাচে এই পইচাটো জানে মই এটা সৰু উদাহৰণটো তাৰমানে ইয়াতে মোৰ মাদুৰী সমাজৰ লোন মোৰ ভাল বিজনেছমেনৰ লগত মোৰ ভাল সিহঁতে কয় যে বোলে ফণীভূষণ চৌধুৰী বুধবক বুৰ্বক মানে কি সিহঁতে কয় যে বোলে বস্তুটো ফণীভূষণ চৌধুৰীৰ কোনো টকা পইচা নাই সিহঁতে টকা হেৰি নাজানে এতিয়া তেওঁ ফণীভূষণ চৌধুৰীৰ বিধেয়ক যোৱাৰ পিছত তেওঁৰ কি অৱস্থা হ'ব এই কথাটো লৈ তাৰমানে তেওঁ চিন্তা চৰ্চা কৰে আৰু এই কথাটো মোৰ দাদাও কৈছিল যেতিয়া মই প্ৰথম তাৰমানে এম এল এ উঠিব বিচাৰিছিলোঁ একে এম এল এ হেৰি হৈছিল যোজা চলিছিল তেতিয়া দাদাই কৈছিল যে ফণীটোৱে উঠিব নালাগে তই কন্দৰ্প হবি কন্দৰ্প বণিক হবি তাৰমানে কন্দৰ্প বনিক এগৰাকী এম এল এ আছিল তেওঁ তাৰমানে একো নাই বেচে তাত এতিয়া এতিয়া অভয়াপী তেওঁৰ ল'ৰা আছে এই পূৰ্ণেন্দু বণিক্য তেওঁ যোৱাবাৰ ইলেকশ্যনত উঠিছিল অভয়াপী শ্বাদৰ পৰা তাৰমানে দাদাই কৈছে যে প্ৰণী তই উঠিব নালাগে তই কন্দৰ্প বণিক্য হবি তই পইচা পাতি জগা কৰিব নোৱাৰা তই পইচা পাতি তই উপাৰ্জন কৰিব নোৱাৰ তই কন্দৰ্প হবি গতিকে তই নিৰ্বাচন খেলিব নালাগে এই কথাটো কৈছিল মোক কিন্তু আজি আজিৰ দিনটো তাৰমানে সেইটো হৈছে যদি মই শেষত আপোনাক সুধোঁ আপুনি নিজকে লৈ ছাকচেছফুল বুলি ফিল কৰেনে নিজকে লৈ পালে নাই নাই মই নিজকে লৈ মই এ এজ জনপ্ৰতিনিধি জনপ্ৰতিনিধি হিচাপে মই নিজকে ছাকচেছফুল বুলি অনুভৱ কৰোঁ ফিল কৰোঁ কিন্তু মই এগৰাকী পিতৃ হিচাপে মই এগৰাকী স্বামী হিচাপে মই কিন্তু ফিল কৰোঁ আপুনি এনে ব্যক্তিগতভাৱে যদি কওঁ আপোনাৰ নিজৰ যদি আজি আপুনি বিধায়ক নহ'লে হয় আজি বিধায়ক হোৱাৰ কাৰণে হয়তো বহুত মনত আহি থকা কাম আপুনি কৰিব নোৱাৰে সমাজৰ আগত যদি আজি বিধায়ক নহ'ল হয় এনেকুৱা কি কিছুমান কাম থাকিলে যোনটো আপোনাৰ কৰিব বিৰাট মন আছিল হয়তো ডেকা কালত নহয় ডেকা কালত তাৰমানে আমি আচলতে ইয়াতে বঙাইগাঁৱৰ যিখিনি স সামাজিক কাম কাজ আছে সেই সামাজিক কাম কাজবিলাকত আমি মই একদম কলেজ লেফৰ পৰাই জড়িত হৈ আছিলোঁ গতিকে এতিয়া তাৰমানে ঘটনা হ'ল কি ইয়াত আমাৰ এটা হেৰি আছিল ক্লাব এটা আছে আৰু আমি আচলতে ইয়াত ক্ৰীড়াৰ দিশত বা এনে বাকী সমজুৱা এই দিশত আমি তাৰমানে অলপ আগৰণুৱা আমি ভাবিছিলোঁ যে মই ভাবোঁ যে তেতিয়া যদি মই নাথাকিলোঁ সেই অন্ততঃ আজি অন্ততঃ আমি কিবা তেনে ক্ৰীড়াৰ দিশত আমি কিছু আগবঢ়াই লৈ যায় এই আমাৰ সমাজখনক অন্ততঃ আমি এটা স্থান আমি দিব পৰা হ'লহেঁতেন মই শেষৰ পৰা আপোনাৰ পৰা অলপ পৰামৰ্শ বিচাৰিম যিসকল নতুনকৈ হয়তো ৰাজনীতিত বিৰাট ইণ্টাৰেষ্টেড হয় বা যিসকলে আজি বিচাৰি আছে কিবা এটা সমাজৰ মাজত কাম কৰক তেওঁলোকলৈ আপোনাৰ কি উপদেশ হ'ব নাই নাই মোৰ তেওঁলোকৰ প্ৰতি এইটোৱেই উপদেশ হ'ব যে ৰাজনীতিত কৰাৰ কাৰণে মোৰ আপত্তি নাই কিন্তু ৰাজনীতি কৰাৰ কাৰণে ৰাজনীতি কৰিব নালাগে যে এটা বস্তুটো এটা মনত থাকিব লাগে ৰাজনীতি যিসকলে ৰাজনীতি কৰিব আহিছে যুৱচামত তেওঁলোকে সমাজ সেৱাৰ এটা ছ'চিয়েল চাৰ্ভিচ কৰাৰ এটা মানসিকতা থাকিব লাগিব আৰু যেতিয়া ছ'চিয়েল চাৰ্ভিচ কৰাৰ মানসিকতা সমাজৰ সেৱা কৰাৰ মানসিকতা কৰি মানসিকতা লৈ যদি ৰাজনৈতিক দলত বা ৰাজনীতি কৰে তেতিয়াহ'লে সেইটো নিশ্চয় ছাকচেছ হ'ব আৰু তেওঁ ৰাইজে আদৰি ল'ব কিন্তু দেখা যায় যে কিছুসংখ্যকে তাৰমানে ৰাজনীতি কৰাৰ কাৰণে ৰাজনীতি কৰে কিন্তু সেইটোৱে তাৰমানে আচলতে স্থায়ী নহয় ৰাজনীতিটো তেতিয়াহে স্থায়ী হ'ব যে ৰাজনীতি কৰাৰ লগে লগে সমাজসেৱা যদি কৰিব পৰা যায় তেতিয়াহে আচলতে সমাজসেৱাৰ মানসিকতা এটা যদি কৰিব পৰা যায় তেতিয়াহে আচলতে স্থায়ী হ'ব মই ভাবোঁ এই এইখিনি কথাই মই ভাবোঁ ধন্যবাদ ডাঙৰীয়া আপুনি আজি ইমান সময় দিয়াৰ বাবে আৰু মই আশা কৰোঁ আপুনি সাংসদ হৈ যোৱাৰ পিছতো আপুনি বঙাইগাঁৱতে আপোনাক বিচাৰি পাওঁ ডেফিনেটলি মই বঙাইগাঁৱত আমাৰ তেতিয়া ত' মই বস্তুটো মই মই ক'ম যে মই আচলতে এতিয়া বঙাইগাঁও সমষ্টিত মই নিজকে গাৰ্জেন বুলি অনুভৱ কৰোঁ তেতিয়া মই সাংসদ হৈ যোৱাৰ পিছত মই দহটা বিধানসভা সমষ্টিৰ মই গাৰ্জেন হৈ যাম তেতিয়া তেতিয়া মোৰ কিটো বাঢ়িব কি কয় দায়িত্বটো বাঢ়িব গতিকে বঙাইগাঁৱৰ প্ৰতি যিটো দায়িত্ব সেইটো দায়িত্ব তাত থাকিবই কিন্তু অপৰঞ্চি বাকী সমষ্টিবিলাকৰ দায়িত্বটো বাঢ়িব মই তাৰমানে ভগৱানৰ ওচৰত আশীৰ্বাদ এইটোৱেই বিচাৰিম যে যাতে বঙাইগাঁও সমষ্টিৰ জনসাধাৰণৰ লগত মোৰ যিটো সম্পৰ্ক আজিৰ দিনটোত আছে এই সম্পৰ্ক যাতে বৰপেটা লোকসভা সমষ্টিৰ বাকী নটা সমষ্টিত সেই সম্পৰ্ক মই গঢ় দিব পাৰোঁ তাৰ কাৰণে যাতে ভগৱানৰ ওচৰত ভগৱানে মোক আশীৰ্বাদ কৰে আৰু জনসাধাৰণে যাতে মোৰ লগত সহযোগ কৰে তাকেই আজিৰ দিনটো মই কামনা কৰিম থেংক ইউ ছ' মাছ ধন্যবাদ আজি সময়খিনি দিয়াৰ কাৰণে আজি পডকাষ্টেংক ইউ এই পডকাষ্টৰ খণ্ডটো চোৱাৰ বাবে ধন্যবাদ আমি আশা কৰিলোঁ আপোনালোকে এই খণ্ডটো চাই ভাল পালে যদি চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব কাৰণ যেতিয়া আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে ভিডিঅ'টো লাইক কৰে আমিও উৎসাহ পাওঁ আৰু অলপ কষ্ট কৰি এটা নতুন ভিডিঅ' এটা নতুন পডকাষ্ট বনাবলৈ বুধবাৰে আহি আছে এটা নতুন ৰাজনৈতিক পটকাছ উইথ মীৰা বৰঠাকুৰ অসমৰ লোকসভা সমষ্টিৰ সাংসদ কংগ্ৰেছ পাৰ্টীৰ পৰা গুৱাহাটীৰ বহুত এনেকুৱা কথা কিছুমান পাতিলোঁ যিখিনি কথা আপুনি বা মই যদি গুৱাহাটী আহিছোঁ বা গুৱাহাটীত থাকোঁ ৰিলেট কৰিম আমাৰ মনত থকা কথা কিছুমান এই খণ্ডটো চোৱাৰ বাবে ধন্যবাদ